নীলা কেনভাছ। আবেলিৰ বেলিটো ঢাকি থব খুজিছিল ডাৱৰবোৰে। বৰষুণৰ টোপালবোৰ নিচুকনি গীত হৈ বেলিটো শুৱাই থৈছিল আৰাকান পৰ্বতৰ বুকুত। স্তিমিত হৈছিল মৰুভূমিৰ উত্তপ্ত বালিবোৰ। শীতল বতাহজাকে চেপা আৰ্তনাদ হৈ গান গাইছিল। ঠিক কবি ৱৰ্ডছৱৰ্থৰ কবিতাৰ নিঃসংগ দাৱনীজনীৰ দৰে। শামুক বুটলা সৰু ছোৱালীজনী সাগৰৰ প্ৰেমত পৰিছিল। তাইৰ নীলা চকুজুৰিত সাগৰে দেউতি দেউতি নাচিছিল। বুকুত তুলিছিল সাগৰ পাৰৰ চুনামী ৰঙৰ এখনি ডাঠ নীলা